প্রথমবার লৈ অসমত ভুটানৰ ৰজা তিনিদিনীয়া কাৰ্যসূচীৰে অসমত ভুটানৰ ৰজা জিগমে খেছাৰ নামগেল ৱাংচুক বৰ্ঠা বিমান বন্দৰত ভুটানৰ ৰজা কাদৰণী মুখ্যমন্ত্রী ডক্টৰ হিমন্ত বিশ্ব শর্মাৰ লগতে কেইবাজনো মন্ত্ৰীৰ আনহাতে বিমান বন্দৰৰ বাহিৰত বিভিন্ন সাংস্কৃতিক দলে আদৰণি জনায় ভুটানৰ ৰজা জিগমে ৱাংচুকক ইয়াৰ পিছতে কামাখ্যা মন্দিৰত উপস্থিত হয় ভুটান নৃপতি মা কামাখ্যা ৰাশি গ্ৰহণ কৰে ভুটানৰ ৰজাই প্ৰায় আধা ঘণ্টা সময় মন্দিৰ দৰ্শন কৰি পৰিক্ৰমা কৰে ভুটান নৃপতিয়ে যিহেতু তেওঁ আমাৰ গোটেই ৰাষ্ট্ৰৰ অতিথি আৰু তেওঁক আমিও চেষ্টা কৰিছোঁ যিমানখিনি পাৰোঁ তেওঁক সুবিধা প্ৰদান কৰাৰ আমাৰ সীমিত পৰিসীমাৰ ভিতৰত তেওঁ দৰ্শনৰ প্ৰক্ৰিয়াটো যিকোনো এজন সাধাৰণ ভক্তৰ যিটো প্ৰক্ৰিয়া সেইটোৱেই হৈছে আৰু তেওঁ গোটেইখিনি ভিতৰত গৈও মন্দিৰৰ ভিতৰত আমাৰ সাধাৰণ যিকোনো এজন তীৰ্থযাত্ৰীয়ে যিখিনি প্ৰক্ৰিয়া পালন মানে আমাৰ প্ৰক্ৰিয়াৰ মাজেৰে দৰ্শনটো হয় সেইখিনি তেওঁ কৰিছে আৰু তেওঁ অতি সোনকালে তেওঁৰ পৰিয়ালক লৈ পেলাই পুনৰ কামাখ্যালৈ অহাৰ তেওঁৰ ইচ্ছা প্ৰকাশ কৰিছে আমাৰ ওচৰত আৰু আমিও কৈছোঁ যে আমি খুব ভাল পাম তেখেত আহিলে হয়তো খুব সোনকালে তেওঁ আৰু পুনৰ তেওঁৰ পৰিয়াল লৈ পেলাই আৰু আহিব ইয়াতে আৰু তেওঁ বহুদিনীয়া ইচ্ছা এটা আছিলে বুলি কৈছে মনত কাৰণ এইটো আমি সকলোৱে জানো তন্ত্ৰৰ ভূটান আৰু আমাৰ মাজত এক সম্পৰ্ক আছে তেওঁৰ লগত সেই ধৰণৰ কথাও কিছু আলোচনা কৰিছোঁ আৰু তেওঁ আনন্দিত হৈছে তেওঁ আৰু কৈছে যে আমি সোনকালে আৰু আহিম বুলি কৈছে ইয়াতে মন্দিৰ দৰ্শন পৰিক্ৰমা যিখিনি আমাৰ গোটেই প্ৰক্ৰিয়াটো তেওঁ গোটেইখিনি কৰিছে আৰু তেওঁক লৈ পেলাই তেওঁ যিধৰণে কৰিছে তেওঁ গোটেইটো বুজি আহিছে বা তেওঁ জানে ঠিক তেনেকেই কৰিছে আমি বিশেষ তেওঁক ক'বলগীয়া তেওঁ তাতে থিয় হৈছে তেওঁ গোটেইখিনি কাম কৰি গৈছে আৰু আৰু ইয়াৰ পাছতে ৰেডিশ্যন ব্লুত উপস্থিত হয় ভূটানৰ ৰজা হোটেলত আদৰণি জনায় ৰেডিশ্যন ব্লু কৰ্তৃপক্ষই ভূটানৰ ৰজাৰ সৈতে বৈঠকৰ বাবে হোটেল ৰেডিশ্যনত উপস্থিত হৈ গৈ মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মা এপিনে আৰু কিছু সময়ৰ পিছতে অসম প্ৰশাসনিক পদাধিকাৰী মহাবিদ্যালয়ত অসমত থকা ভূটানৰ লোকসকলৰ সৈতে বাৰ্তালাপত মিলিত হ'ব ৰাজ্যপাল গোলাপচান্দ কাটাৰিয়াই আয়োজন কৰা নৈশ ভোজতো অংশ ল'ব ভূটানৰ ৰজাই শনিবাৰে পুৱাই কাজিৰঙালৈ ৰাওনা হ'ব জিগমে ৱাংচুক বিয়লি জীপ চাফাৰী কৰি কাজিৰঙাৰ অপৰূপ সৌন্দৰ্য উপভোগ কৰিব ভূটানৰ ৰজাই ইপিনে দেওবাৰে পুৱা হাতী চাফাৰী কৰি যোৰহাটৰ ৰৰয়া বিমানবন্দৰৰ পৰা দিল্লী অভিমুখে উৰা মাৰিব উল্লেখযোগ্য যে প্ৰথমবাৰৰ বাবে আনুষ্ঠানিক ভ্ৰমণসূচীৰে অসমলৈ আহিছে ভূটানৰ ৰজা